মৰাণ হাটখোলাত পৰিত্যক্ত অৱস্থাত বাইক উদ্ধাৰ। মৰাণ আৰক্ষীয়ে জব্দ কৰি থানালৈ আনে। ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ মৰাণ আৰক্ষী থানা অন্তৰ্গত মৰাণ হাটখোলাত আজি পৰিত্যক্ত অৱস্থাত এখন গ্লেমাৰ বাইক AS06Z4253 উদ্ধাৰ হয়। স্থানীয় লোকে আৰক্ষীক খবৰ দিয়াত মৰাণ আৰক্ষী দল উপস্থিত হৈ উক্ত বাইকখন জব্দ কৰি থানালৈ আনে। স্থানীয় লোকৰ পৰা জানিব পৰা মতে এই বাইকখন যোৱা তিনি দিন ধৰি পৰিত্যক্ত অৱস্থাত গৰাকীবিহীনভাৱে উক্ত স্থানত পৰি আছিল। সন্মুখত নীলা কলা ৰঙৰ AS06Z4253 গ্লেমাৰ নামৰ বাইক এখন আজি তিনিদিন ধৰি পৰি আছে। যদি কাৰোবাৰ হয় তেখেতলোকে আহি চমজি লওক, নহ'লে আমাৰ বহুতো ভয় আৰু চিন্তা হৈ আছে।